নমস্কার মানে মঞ্জুরি আর মো ভিডিওলে বহু বহু স্বাগতম জানালো আশা করছো আপনার সকলে ভালো আছে আর আমি আছ আজি হচ্ছে রস পূর্ণিমা আর রস পূর্ণিমাত আমার প্রতি বছরে নাম ধরা হয় ধরে কোব হেল্ল' ভীমা আজি ৰাসৰ নাম আছিলে ৰাসৰ নাম মানে আচলতে প্ৰতি বছৰে আমাৰ নাম ধৰা হয় কিন্তু এইবাৰ মানে সংকিত ধৰণৰে কৰা হৈছে এইবাৰ পাঁচজন ভকত আহিছে আৰু আই আহিছে দুগৰাকী গতিকে আজি মানে কোনোমতে কামটো সমাধা কৰিলোঁ আৰু আজিৰ বিশেষ আকৰ্ষণীয় কথা হ'ল আজি সকলোকে মই ভাত ৰান্ধি খুৱাইছোঁ বহুত কেইজন মানুহৰ আচলতে কামটো নোৱাৰাকো নোৱাৰ নোৱাৰোঁ বুলিয়ে ভাবিছিলোঁ কিন্তু হৈ গ'ল ধুনীয়াকৈ সমাপ্ত হৈ গ'ল ভগৱানৰ আশীৰ্বাদত গতিকে আজিৰ ভিতৰতো আপোনালোকে চাব কেনেকুৱা পালে কমেণ্ট কৰি জনাব তৰকাৰীখিনি কুটি দিলে বাৰু আৰু এতিয়া মই কামত লাগিম আজিৰ দিনটো যে কেনেকৈ পাৰ কৰিলোঁ ধৰিবই নোৱাৰিলোঁ No!

বজাৰৰ পৰা আনিব দিছিলোঁ জলপাইহে কিন্তু লৈ আহিলে অমৰা জলপাই নাপালে সেইটো কাৰণে অমৰাকৈ লৈ আহিছে আৰু তাকেই মই বনাম বুলি ওলাইছোঁ আৰু টক বনাম আৰু দুপৰীয়াৰ ইয়াৰ ভিডিঅ' আছিলে আচলতে গোটেই দিনটো কেনেকৈ যে পাৰ হৈ গ'ল বহুতে ব্যস্ততাত গ'ল আৰু বহুতখিনি ভিডিঅ'ৰ পৰা মই বঞ্চিত থাকিলোঁ কিয়নো ইমান কামত ব্যস্ত থাকিব লগা হ'ল গতিকে বহুতখিনি ভিডিঅ' মই কৰিব পৰা নাই আৰু ৰন্ধা বঢ়াখিনি হৈ আছে এয়া পনীৰৰ চব্জি এখন বনাইছিলোঁ আৰু লগতে চাহ হৈ আছে আৰু বেঙেনা ফ্ৰাই কৰিব লৈছোঁ মই কেইটামান কৰিলোঁ আৰু ওচৰৰ বৌ এগৰাকী আহিছিলে তেওঁ মোক অলপমান হেল্প কৰি দিলে আৰু এতিয়া নাম শেষ হৈ গ'ল গতিকে আমি কৰিবলৈ লৈছোঁ সকলোৱে আৰু বহুতখিনি ভিডিঅ' মই কৰিব পৰা নাই কিয়নো মই কামত ব্যস্ত থকাৰ কাৰণে ভিডিঅ'খিনি কৰিব পৰা নাই অলপ অলপ মোৰ ভাগিনেতাই কৰিছিলে আৰু কাৰোবাক কৰিব দিছিলোঁ সেইখিনিকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ গতিকে শেষলৈ চাওক আপোনালোকে আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল সকলোৱে কমেণ্ট কৰি জনাব আৰু কোন কোন ঠাইৰ পৰা আপোনালোকে ভিডিঅ'টো চাইছে সকলোৱে জনাব আৰু সকলোৱে মৰম দিব বুলি মোৰ আশা থাকিল গতিকে চাই থাকক চাওঁ ধুনীয়া ছোৱালীকেইটা বৌ নাযোৱা চাতে যা চাওঁ উঠাওঁ দিয়া হা আৰু পিছদিনা ৰাতিপুৱালৈ আপোনালোক সকলোকে সুপ্ৰভাত জনালোঁ আৰু যোৱাকালিৰে চব্জি অলপ অলপ ৰুইছিলে তাকেই গৰম কৰি লৈছোঁ ৰুটি খাবলৈ গতিকে ভিডিঅ'টো শেষ কৰিবলৈ লৈছোঁ আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে সকলোৱে জনাব কমেণ্টৰ যোগেদি আৰু নতুন ভিৱাৰ্ছসকলক মই অনুৰোধ কৰিম মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ আৰু সকলো সুস্থ থাকক আৰু আনন্দৰে থাকক আজিলৈ সকলোৰে পৰা বিদায় লৈছোঁ মই মঞ্জৰি পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ সামৰিছোঁ ধন্যবাদ